নমস্কাৰ আৰম্ভ কৰিছো গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত পৰস্মিতা গোস্বামী। ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছৰ বাবে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ ৰৈ আছে বুলি অভিযোগ মুখ্যমন্ত্ৰীগৰাকীৰ। কংগ্ৰেছে সাপ হৈ খুটে বেজ হৈ যাৰে বুলি আক্ৰমণাত্মক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। জনজাতিকৰণটো মোৰ কাৰণে ৰখি থকা নাই, কংগ্ৰেছৰ কাৰণে ৰখি আছে। কংগ্ৰেছে বিধানসভাত কি প্ৰস্তাৱ পাছ কৰিছিল যে অসমৰ বৰ্তমানৰ জনজাতীয়সকলক NOC ল'বই লাগিব চৰকাৰে, সেই প্ৰস্তাৱটো তেওঁলোকে কিয় বিধানসভাত পাছ কৰাইছিল? তেওঁলোকৰ দিনত বিধানসভাৰ প্ৰস্তাৱটো পঢ়ি ল'লে প্ৰশ্নটো হ'ল যে তেওঁলোকে সাপ হৈ খুটে বেজ হৈ যাৰে, তেওঁলোকৰ দিনৰ প্ৰস্তাৱটো আপোনালোকে নিজে পঢ়ি ল'ব, তাৰপিছত আৰু মোক কোনেও প্ৰশ্ন নকৰে। তেওঁলোকে কি ক'ব লাগিছিল যে ছয় জনগোষ্ঠীক জনজাতীয়কৰণ কৰক, তেওঁলোকে লগত লিটিঙা এটা কিয় লগাই থলে যে বৰ্তমানৰ জনজাতীয় লোকৰ ক্ষতি নোহোৱাকৈ, সেই শব্দটো কিয় লিখাই ৰাখিলে কংগ্ৰেছে? গতিকে কংগ্ৰেছে সেই উত্তৰটো দিয়ক যে সেই লগত টিলিঙাটো তেওঁলোকে কিয় লগাই দিলে। ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত পুনৰ প্ৰতিবাদ। সচলত প্ৰতিবাদত বহিল সদৌ অসম কোচ ৰাজবংশী নাগৰিক সন্মিলনী। ছয় জনগোষ্ঠীক জনজাতিকৰণৰ লগতে অসমক সংৰক্ষিত ৰাজ্যৰ মৰ্যাদা প্ৰদানৰ দাবীত ৰূপায়ণ কৰা হ'ল এই ধৰণৰ কাৰ্যসূচী। লগতে অবিভক্ত গোৱালপাৰাক জনজাতিকৰণৰ বাবে চৰকাৰে দিয়া প্ৰতিশ্ৰুতিৰ বিৰোধিতা কৰিলে প্ৰতিবাদকাৰীসকলে। পৃথক পৃথককৈ নহয়, ৰাজ্যৰ সকলো কোচ ৰাজবংশীক জনজাতিৰ মৰ্যাদা প্ৰদানৰ দাবী জনালে সদৌ অসম কোচ ৰাজবংশী নাগৰিক সন্মিলনীয়ে। কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ পৰিসৰ বৃদ্ধি কৰাৰ লগতে গুৱাহাটীত পুনৰ চিনাৰায় ভৱন নিৰ্মাণৰ দাবী জনায় প্ৰতিবাদকাৰী। ব্ৰিটিছৰ এইটো ষড়যন্ত্ৰ আছিল যে কোচ জনগোষ্ঠীক, কোচ ৰাজবংশী জনগোষ্ঠীক ভাৰতবৰ্ষত ভাগ ভাগ কৰিব যদি নোৱাৰে, তেওঁলোকে অসমৰ উপনিৱেশিক শোষণটো লৈ কৰি থাকিব নোৱাৰে, আৰু সেইকাৰণে এটা ৰাজনৈতিক ষড়যন্ত্ৰৰে কোচ ৰাজবংশীক ভাৰতবৰ্ষক ভাগ ভাগ কৰা হয়। আৰু ইয়াৰ এতিয়াও কোচ ৰাজবংশী জনগোষ্ঠী যদি একত্ৰিত হয়, কাৰণ ST অৰ্ডিনেঞ্চ কোচ ৰাজবংশীয়ে পাইছিল, চাৰিবাৰকৈ অৰ্ডিনেঞ্চ হৈছে, তাৰপিছত অসমৰ অতি ভাল কথা, প্ৰতিটো জনগোষ্ঠীৰ লিডাৰৰ লগত আমি আলোচনা কৰিছোঁ আৰু তেওঁলোকে ST হ'বৰ কাৰণে ক্ৰাইটেৰিয়া আছে বুলি আমি তেওঁলোকৰ লগত আলোচনা কৰিছোঁ। আৰু কোচ ৰাজবংশী সমন্বিত অসমৰ ছয় জনগোষ্ঠী এতিয়া ক্ৰাইটেৰিয়া আছে বুলি ৰেজিষ্ট্ৰাৰ জেনেৰেল ট্ৰাইবেল ৰিচাৰ্চে অলৰেডি পঠাইছে। গতিকে যদি 6th ক্লজ অসম চুক্তি যদি 6 নম্বৰ দফাটো মানিব লাগে, যদি সেইটো মানিব লাগে যে ST সংবিধানৰ আধাৰত যদি আমাক দিব লাগে, তেতিয়াহ'লে ছয় জনগোষ্ঠীক জনজাতিকৰণ আৰু অন্যান্য খিলঞ্জীয়া জনগোষ্ঠীকো সম অধিকাৰ প্ৰদান কৰি যদি সংৰক্ষিত নকৰে, তেতিয়াহ'লে আজি বাংলাদেশী আহিবলৈ আহি আছে, বাংলাদেশী নামততো আৰু হিন্দু মুছলিম ভাগ কৰিলে নহ'ব। আজি বহিৰাগতৰ নামতো আমি অসমখনক আমি দিব নোৱাৰোঁ, যিটো পচাৰ আগৰলাটো সকলো নহয়, বহিৰাগতৰো আজি দপদপনি বেছি হ'বলৈ লৈছে। গতিকে অসমত যদি অৰুণাচলত ইনাৰলাইন পাৰ্মিট লৈ আজি তেওঁলোকে দপদপাই থাকিব পাৰিছে, নাগালেণ্ডত পাৰিছে, আমাৰ অসমতো অসমীয়া দপদপনি থাকিব লাগিব। আৰু তাৰ কাৰণে অসমৰ ছয় জনগোষ্ঠীক জনজাতি কৰিব লাগে আৰু খিলঞ্জীয়া সব জনগোষ্ঠীক সংৰক্ষিত কৰিব লাগিব আৰু বিভাজন কৰি কৰা ST বিৰুদ্ধে আমি জনমত গঠন কৰিম। গুৱাহাটীত উপস্থিত AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং। ৰাজীৱ ভৱনত APCCৰ বৈঠকত অংশ ল'ব সিঙে। কিছু সময়ৰ পিছতে অনুষ্ঠিত হ'ব প্ৰদেশ কংগ্ৰেছৰ বৈঠক। কাইলৈ অনুষ্ঠিত হ'ব কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক। জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত হ'ব এই বৈঠক। 5টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনক লৈ হ'ব আলোচনা। গুৱাহাটীত উপস্থিত হৈছে AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং আৰু বিমানবন্দৰত উপস্থিত হৈ তেওঁ কিছু প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, আগবঢ়াই লৈছোঁ। सबसे पहले तो हमारा आज जो जो अभी बाय इलेक्शंस आगामी आने वाले हैं उनकी तैयारी करने के लिए हमारे सभी सीनियर लीडर्स मौजूद रहेंगे। PCC प्रेसिडेंट रफीक हुसैन साहब, माननीय सभी MLA साहिबान वो रहेंगे, और कल प्रदेश हमारी जो PAC है, पॉलिटिकल अफेयर्स कमेटी की मीटिंग होगी, उसके अंदर बहुत अहम फैसले लिए जाएंगे। आपको याद होगा कि लगभग 3 हफ्ते पहले पॉलिटिकल अफेयर्स कमेटी की मीटिंग हुई थी, उसमें किस तरह से कांग्रेस पार्टी को आगे कार्य करना है, किस तरह से हमें ग्रास रूट पर काम करना है, 2026 का जो चुनाव होगा उसकी हमारे लिए क्या रणनीति है, और ये जो भ्रष्ट सरकार है जो बिल्कुल एक तरह से माफिया के रूप में काम कर रही है, उसको किस तरह से हम एक्सपोज करें और जनता की सेवा हम कैसे कर सकते हैं, इसके ऊपर कल महत्वपूर्ण मीटिंग है, इम्पोर्टेंट मीटिंग है, उसमें आज कल डिसीजन होगा।
বাংলাদেশ প্রসঙ্গত কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা গাজার বাবে চিন্তা করা কংগ্রেস পরিয়াল তথা প্রিয়ঙ্কা গান্ধী বাংলাদেশের নির্যাতিত হিন্দুক লই নীরব বলে বাক্যবান মুখ্যমন্ত্রী প্রিয়ঙ্কা গান্ধী আর কংগ্রেস ফেব যে পরিবার হ্যাঁ উনোনে গাজা কে লিয়ে কতনা বার টুইট কিয়া হ্যাঁ লাস্ট দো তিন মহিনা মে আপ দেখে গাজা কে লিয়ে টুইট করনা गाजा का अल्पसंख्यक के लिए धरना प्रदर्शन करना अब पूरा तमाम जो कांग्रेस और उनका इकोसिस्टम को देखिए कि गाजा के लिए कितना हंगामा किया हालांकि गाजा में जो हुआ था वो टेररिस्ट एक्टिविटी था और जो भी हो रहा है ये एंटी टेररिस्ट कारोबार हो रहा है लेकिन बांग्लादेश का हिंदू के लिए ये कांग्रेस लोग कितना बार ट्वीट किया कितना बार धरना प्रदर्शन किया आज जो कांग्रेस है उन्होंने प्रूफ कर दिया कि दुनिया में कहीं भी मुसलमानों का तकलीफ होगा तो हम है लेकिन हिंदू का तकलीफ है हम नहीं है हम खाली हिंदू का बीच में हिंदू को जातियों में तोड़ने का काम ही हमारा मकसद है बाकी और हमारा कुछ लक्ष्य नहीं है हिंदू अगर मर भी जाए गाजा के लिए मैं 25 बार ट्वीट करूंगा लेकिन बांग्लादेश का हिंदू के लिए एक बार भी मैं रोने का काम नहीं करूंगा यही कांग्रेस है মণিপুৰক লৈ এবাৰো চিন্তিত নোহোৱা মুখ্যমন্ত্ৰী বাংলাদেশক লৈ হঠাৎ ইমান তৎপৰ কিয় মুখ্যমন্ত্ৰীলৈ এই প্ৰশ্ন AUDFৰ বিধায়ক ৰফিকুল ইছলামৰ আমি সকলো নিৰাপদত থকাটো বিচাৰোঁ বুলি মন্তব্য AUDFৰ বিধায়ক ৰফিকুল ইছলামৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমৰ নে ক্ষুদ্ৰ বাংলাদেশৰ মুখ্যমন্ত্ৰীয়ে তাক স্পষ্ট কৰিবলৈ আহ্বান জনাই বিধায়ক ৰফিকুল ইছলামে উল্লেখযোগ্য যে অসমৰ তিনিখন জিলা ক্ষুদ্ৰ বাংলাদেশ বুলি এদিন পূৰ্বে মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰীৰ এনে উচতনিমূলক বক্তব্য বন্ধ কৰাৰ দাবী জনাইছে বাংলাদেশৰ হয় বাংলাদেশে চিন্তা কৰিব মুখ্যমন্ত্ৰী অসমীয়া জাতিৰ সলনি নাগপুৰকহে সন্তুষ্ট কৰিবলৈ কাম কৰে বুলি অভিযোগ উত্থাপন কৰিছে আমি লক্ষ্য কৰিছো আমাৰ অসমৰ মুখ্যমন্ত্ৰী তেখেতে নেদাৰ চেয়াৰমেন মণিপুৰ লৈ তেখেতে চিন্তিত নহয় এটা শব্দ তেখেতৰ মুখত নোলায় এতিয়া বাংলাদেশ ম্যানমাৰ শ্ৰীলংকাত কি ঘটি থাকে সেইবিলাক লৈ তেখেতে বহুত চিন্তিত এইটো বাংলাদেশৰ আভ্যন্তৰীণ ব্যাপাৰ ভাৰত ৰাষ্ট্ৰৰ আমাৰ বৈদেশিক মন্ত্ৰালয় আছে তেখেতসকলে নিশ্চিতভাৱে দৃষ্টি ৰাখিব লাগিব প্ৰাইম মিনিষ্টাৰ বা ফৰেন মিনিষ্টাৰ তেখেতসকলে দৃষ্টি ৰাখক আৰু বাংলাদেশত আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ হিচাপে তাত থকা সংখ্যালঘুখিনি নিৰাপদে থাকক আমিও বিচাৰোঁ আৰু এইকেইদিন খুব বাংলাদেশ ইমান লাগিছে মুখ্যমন্ত্ৰী যে বাংলাদেশৰ লগত তেখেতৰ কি প্ৰীতি আছে নাজানো আৰু এতিয়া গৈ গৈ তেখেতে অসমতে বাংলাদেশ দেখি আছে তেখেতে এতিয়া মুখ্যমন্ত্ৰী কৈ কৈ ইমান দূৰলৈকে গৈছে যে তেখেতৰ বাংলাদেশৰ লগত ইমান প্ৰীতি হৈছে নিজৰ ৰাজ্যখনতে তেখেতে বাংলাদেশ বনাই লৈ আছে তেতিয়াহ'লে তেখেতে স্পষ্ট কৰক তেখেতে বাংলাদেশ এই নতুন গঢ়ি উঠা বাংলাদেশৰ মুখ্যমন্ত্ৰী নে অসমৰ মুখ্যমন্ত্ৰী তেখেতে ভাৰতৰ এখন ৰাজ্যৰ মুখ্যমন্ত্ৰী এই কথাটো স্পষ্ট কৰিব লাগে ইমান দুৰ্বল নে আপুনি যে ভাৰতবৰ্ষৰ এটা অংগৰাজ্য শক্তিশালী আমাৰ মানে এখন ৰাজ্য অসম ইয়াৰ পিছতো আপুনি অসমটো এনেকৈ এৰি দিছেনে যে অসম আহি বাংলাদেশ হৈ গ'ল আৰু আপুনি সেই ৰাজ্যৰ সেই অঞ্চলৰ মুখ্যমন্ত্ৰী হৈ বহি আছে এই কথা বাৰ্তাবিলাক আপুনি স্পষ্ট কৰক মই তেখেতক আহ্বান জনাম আপুনি উচতনিমূলক বক্তব্য দিয়া বন্ধ কৰক আমাৰ ভাৰত ৰাষ্ট্ৰত আমাৰ অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহৰ মাজত আমাৰ ঐক্য সংহতি ভাতৃত্ববোধ আছে এইখিনি অটুট থাকিব দিয়ক আপুনি এইখিনি বিনষ্ট কৰাৰ চেষ্টা নকৰিব মুখ্যমন্ত্ৰীৰ বক্তব্য তেনেকুৱা লাগি আছে যে বাংলাদেশৰ পৰা হিন্দুখিনি আহিলে তেখেতে একদম ৰঙা দলিচালৈ বহি আছে আহিব আৰু পাৰি দিব কেৰালাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বায়ুসেনাৰ MI-17 হেলিকপ্টাৰ যোগে ৱায়নাড়ৰ বান ভূমিস্খলনত বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰা প্ৰধানমন্ত্ৰী মোদীয়ে কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায়ি বিজয়ন আৰু ৰাজ্যপাল আৰিফ মহম্মদৰ লগত ৱায়নাড়ৰ ভূমিস্খলন হোৱা অঞ্চলসমূহ পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰীয়ে কেৰালাৰ মুখ্যমন্ত্ৰী ৰাজ্যপালৰ লগতে প্ৰধানমন্ত্ৰী সংগ দিয়ে কেন্দ্ৰীয় মন্ত্ৰী সুৰেশ গোপীয়ে হেলিকপ্টাৰ যোগে বান ভূমিস্খলন প্ৰভাৱিত অঞ্চল পৰিদৰ্শন কৰাৰ পিছতে আশ্ৰয় শিবিৰলৈ যাব প্ৰধানমন্ত্ৰী মোদী আশ্ৰয় শিবিৰ তথা হস্পিতাললৈ গৈ বান ভূমিস্খলনৰ ভুক্তভোগীৰ বুজ ল'ব প্ৰধানমন্ত্ৰীয়ে
প্রধানমন্ত্রী সংঘ দিছে এনেধরণে আমি দেখাইছো যে কেরালার প্রধানমন্ত্রী নরেন্দ্র মোদী গৈ উপস্থিত হৈছে গৈ আৰু MI-17 হেলিকপ্টাৰৰ জৰিয়তে তেওঁ বাইনৰ জি বানপীড়িত অঞ্চল বা জি বান ভূমিস্খলনৰ বিধ্বস্ত অঞ্চল সেই অঞ্চলসমূহ তেওঁ এনেদৰে পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে পিনাৰাই বিজয়ন কেৰালাৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যপাল আৰিফ মহম্মদৰ লগত তেওঁ এনেদৰে বাইনৰ ভূমিস্খলন অঞ্চলসমূহ তেওঁ পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে লগতে কেৰালাৰ মুখ্যমন্ত্ৰী ৰাজ্যপালৰ লগতে প্ৰধানমন্ত্ৰী সংগ দিছে কেন্দ্ৰীয় মন্ত্ৰী সুৰেশ গোপীয়ে হেলিকপ্টাৰৰ জৰিয়তে বান ভূমিস্খলন প্ৰভাৱিত এই অঞ্চলসমূহ তেওঁ পৰিদৰ্শন কৰিছে কিমান বাট পথ ক্ষতিগ্ৰস্ত হৈছে কিমান ঘৰ দুৱাৰ এই ভূমিস্খলনত ক্ষতিগ্ৰস্ত হৈছে সেই সকলোবোৰ তেওঁ বুজ ল'বলৈ তাত উপস্থিত হয় লগতে আশ্ৰয় শিবিৰতো তেওঁ উপস্থিত হয়গৈ আশ্ৰয় শিবিৰলৈ গৈ তেওঁৰ যিসকল বান বিধ্বস্ত লোক আছে বা বানপীড়িত যিসকল লোক আছে তেওঁলোকৰ অসহায় সেই অৱস্থাৰ বুজ লয় কিমান ক্ষয় ক্ষতিৰ পৰিমাণ সেয়াও বুজ লোৱাৰ চেষ্টা চলায় প্ৰধানমন্ত্ৰীয়ে লগতে তেওঁ হস্পিটেললৈ গৈ বান ভূমিস্খলনৰ ভুক্তভোগীৰ সৈতে কথা বতৰা পাতে ব্রাজিলত ভয়ঙ্কর বিমান দুর্ঘটনা বিমান দুর্ঘটনাত 62গৰাকীৰ মৃত্যু ব্রাজিলর সাও পাওলোত ভয়ঙ্কর এই বিমান দুর্ঘটনা জনবসতিপূর্ণ অঞ্চলত ভূপতিত হল যাত্রীবাহী বিমান দুর্ঘটনাত পতিত যাত্রীবাহী বিমানখন হৈছে ATR-72500 দক্ষিণ পাৰানাৰ কাস্কাভেলৰ পৰা সাও পাওলোৰ গুয়াৰ হুলস বিমানবন্দৰৰ অভিমুখী আছিল এই বিমানখন আৰু যথেষ্ট এই দৃশ্য এনেদৰে ভয়ঙ্কৰ এটা দৃশ্য বন্দী হৈছে কেমেৰাত মাজ আকাশতে ইঞ্জিন বিকল হৈ উইন হেডুত ভূপতিত হলে বিমানখন দুর্ঘটনাগ্রস্ত বিমানখনত আছিল 57গৰাকীকৈ যাত্রী আৰু 5গৰাকী আছিল ক্রিউ মেম্বাৰ মাত্র সময় হৈছে এটি বিৰতি মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Weather report presented by Sunrise. Weather report presented by Sunrise. Eto Maithan steel na hoy. Sor Suburia Hokole logaise. Strong money. Maithan steel. Dispur na hoy. Niz Sayoto Hakita Porikotar Daito Palon Korong. Dispur or Poriporte, Karbi Anglong Bahir Hote Tokar Afan, Mukhyamantri. মুখ্যমন্ত্রীর এই নির্দেশের পিছতে হঠাৎ দিসপুরের পর অন্তর্ধান তুলিরাম রংখাং উল্লেখ্য যে কার্বি আংলং স্বায়ত্তশাসিত পরিষদত মুখ্য কার্যবাহী বিষয়া তুলিরাম রংখাঙর নেতৃত্বত অবাধ দুর্নীতি অনিয়ম সিন্ডিকেট চলি থাকার অভিযোগ উত্থাপিত হয়েছে এনে কেতবোৰ বিষয় যাতে দিসপুরের কানত নপরে তার বাবেই মুখ্যমন্ত্রীর তৈল মর্দনত ব্যস্ত এইগৰাকী মুখ্য কার্যবাহী বিষয়া তুলিরাম পিছে দীর্ঘদিনে চলাই অহা এনে তৈলমর্দন অবশেষত চকুত পৰিছে মুখ্যমন্ত্রীর যার বাবে তুলিরামক দিসপুর এরার কঠোর নির্দেশ মুখ্যমন্ত্রীর মুখ্যমন্ত্রীর এই নির্দেশের পিছতে এতিয়া হঠাৎ অন্তর্ধান তুলিরাম রংহাং সেয়ে এতিয়া হয়তো স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী বিষয়া তুলিরামক পূর্বর দরে দেখা পোৱা না যাব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার কাষত কিন্তু এতিয়া এটা প্রশ্ন হৈছে এগৰাকী মুখ্য কাৰ্যবাহী বিষয়াই কিমান দায়িত্ব সহকাৰে কৰিছে নিজৰ কাম যাৰ বাবে বিষয়াগৰাকীৰ দায়িত্বৰ বিষয়ে সকীয়াই দিবলগীয়া হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৱাহাটীৰ বানৰ আঁৰত চুবুৰীয়া মেঘালয়
ইউ এছ ডি এমক লৈ পুনৰ কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ইউ এছ ডি এম কৰ্তৃপক্ষইও দিলে মুখ্যমন্ত্ৰীক উত্তৰ। মেঘালয়ৰ পৰা পানী অভূতপূৰ্বভাৱে নামি অহাৰ কাৰণ হ'ল ইউ এছ ডি এম ইউনিভাৰ্চিটি। বৰষুণ হ'লে পানী নামে, জি এছ ৰোডত গৈ নামে, কিন্তু জি এছ ৰোডত নামাৰ পিছত পানীখিনি ড্ৰেইনত নাথাকি পেলাই ৰোডতে ওলাই পৰে, এইখিনি কাৰ কাম? গুৱাহাটীত বান বিভীষিকাৰ পৰিস্থিতিক লৈ সৃষ্টি হোৱা কু সংক্ৰান্ত চুবুৰীয়া মেঘালয়ক ৰাজ্যৰ মুখ্যমন্ত্ৰীকে ধৰি দিছপুৰীয়া লোকে গুৱাহাটীৰ মহাপ্ৰলয়ক লৈ আজি জগৰীয়া কৰিছে গুৱাহাটীৰ সমীপৰ মেঘালয়ৰ পাহাৰত। মেঘালয়ৰ পাহাৰৰ বৰষুণৰ পানী বৈছে গুৱাহাটীলৈ। খানাপাৰাৰ পৰা জৰাবাট অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথত এই মুহূৰ্তত মই উপস্থিত আছো আৰু যিদৰে সন্দেহ প্ৰকাশ কৰা হৈছিল যে চুবুৰীয়া মেঘালয়ৰ পানী এতিয়া গুৱাহাটীত সোমাইছে, তাক কিছু গ্ৰাউণ্ডত আহি কিছু অধ্যয়ন কৰাৰ বাবে চেষ্টা চলাইছোঁ আৰু এই মুহূৰ্তত প্ৰায় এটা এটাকৈ প্ৰায় 8-10টাকৈ এনে এনে বৃহৎ নলা মই এই মুহূৰ্তত দেখিবলৈ সক্ষম হৈছোঁ, যিকেইটা নলাৰ জৰিয়তে ৰাজধানী চহৰ গুৱাহাটী মহানগৰত প্ৰৱেশ কৰিছে চুবুৰীয়া মেঘালয়ৰ পানী। হয়, এয়া ৰাজধানী গুৱাহাটীৰ সমীপৰ সেউজীয়া পাহাৰেৰে আবৃত মেঘালয়ৰ পাহাৰ। পাহাৰতে আছে এইখন আগশাৰীৰ শিক্ষানুষ্ঠান ইউ এছ ডি এম। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। আৰু ষষ্ঠ দিনা জলমগ্ন মহানগৰী পাঞ্জাবাৰীৰ জুৰিপাৰ। সোমবাৰৰ পৰা বৰ্তমানলৈ জুৰিপাৰৰ বাট পথৰ লগতে ঘৰৰ ভিতৰতো আছে কৃত্ৰিম বানৰ পানী। লেতেৰা দুৰ্গন্ধময় পৰিৱেশত সময় পাৰ কৰিছে জুৰিপাৰৰ বাসিন্দাসকলে, কিন্তু ছটা দিনেই অঞ্চলটোত ৰাইজে দেখা নাপালে জি এম চি তথা স্বাস্থ্যকৰ্মী। লেতেৰা দুৰ্গন্ধ পৰিৱেশে ভাবুকি মাতিছে জনস্বাস্থ্যৰ প্ৰতি। উল্লেখযোগ্য যে কেইবাদিনো ধৰি অঞ্চলটোৰ স্থানীয় বাসিন্দা তথা ৰাজনৈতিক নেতা ৰমেন বৰঠাকুৰৰ ঘৰো ডুব গৈ আছিল পানীৰ তলত। বানত ডুব গ'ল কেইবাখনো বিলাসী বাহন তথা ঘৰৰ আচবাব। আৰু আগবঢ়াইছো এই সন্দৰ্ভত জুৰিপাৰৰ পৰা প্ৰিয় বটগ্ৰগৈৰ এক ৰিপৰ্ট। জুৰিপাৰা এটা ভয়ংকৰ পৰিৱেশ মই দেখুৱাব ওলাইছো আপোনালোকক। কেইজনমান ছাত্ৰৰ 5 দিন ধৰি দুৰৱস্থা আৰু তেওঁলোকৰ যি আচলতে সংগ্ৰাম বুলি ক'ব লাগিব, সংঘাত, সেইটো দেখুৱাবলৈ ওলাইছোঁ। বৰ্তমান সময়ত প্ৰথমতে এটা বস্তু দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে কেনেধৰণে তেওঁলোকৰ যিসমূহ যাৱতীয় কাগজ পত্ৰ আছিল, প্ৰয়োজনীয় নথি পত্ৰ এনেদৰেই গাড়ীৰ বনেটত উলিয়াই ৰ'দত দিয়া হৈছে শুকাবৰ বাবে। আৰু সোমবাৰৰ দিনটোত যিটো ভয়ংকৰ এটা প্ৰলয় আহিছিল বুলি ক'ব লাগিব গুৱাহাটী মহানগৰীৰ বাবে, প্ৰায় 1.5-2 ঘণ্টা জোৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ সৃষ্টি হোৱা সেই ভয়ংকৰ কৃত্ৰিম বানে এক প্ৰকাৰ ডুবাই পেলাইছিল, এককাল বা এবুকু পৰ্যন্ত ডুবাই পেলাইছিল এই ঘৰটোৰ গ্ৰাউণ্ড ফ্ল'ৰটো। আৰু তাৰ পাছতেই সমগ্ৰ তেওঁলোকৰ যি নথি পত্ৰ আছিল বা তেওঁলোকৰ যিসমূহ প্ৰয়োজনীয় আচবাব আছিল সকলো পানীৰ তলত ডুব গৈছিল। আৰু এনেধৰণে বৰ্তমান সময়ত মটৰ চলাই ঘৰৰ ভিতৰৰ পৰা পানী উলিয়াবলৈ চেষ্টা চলাই থকা হৈছে। আৰু আমি কিছুমান নথি পত্ৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ বৰ্তমান সময়ত। নথি পত্ৰ এনেধৰণে আচলতে নষ্ট হৈ গৈছে তেওঁলোকৰ যিসমূহ প্ৰয়োজনীয়, এয়া বেংকৰ পাছবুক এখন দেখুৱাইছোঁ, বেংকৰ এইচ ডি এফ চি বেংকৰ এখন বেংকৰ পাছবুক এনেধৰণে বোকাত মলিয়ন হৈ বৰ্তমান সময়ত নষ্ট হোৱা দেখিবলৈ পোৱা গৈছে। আনফালে যদি চাওঁ আমি তেওঁলোকৰ কিছুমান কাগজ পত্ৰ আছিল, হয়তো প্ৰয়োজনীয় নথি পত্ৰ থাকিব পাৰে, সেইবোৰ এনেধৰণে নষ্ট হোৱা। সেইদিনা কিমান পানী হৈছিল দাদা ইয়াত? ইয়াতে আমাৰ ইয়াতে কঁকাললৈকে পানী হৈছিল। আমি ইয়াতে 3-4 জনমান আছিলোঁ, বাহিৰত ওলাব পৰা নাছিলোঁ, মানে ইমান জোৰত মানে পানী আহিছে আমি ওলাব পৰা নাছিলোঁ। আমি 3-4 দিন ধৰি ইয়াতে মানে আবদ্ধ হৈ আছোঁ, বাহিৰতো ওলাব পৰা নাই। আপোনালোকক খোৱা বোৱা কি হৈছে? খোৱা বোৱা নাই, খোৱা বোৱা মানে মালিকে এদিন দিছিল আমাক, আৰু আজি আমি অলপ পানী কমিছে, যাইকিনে কিবা দালি আলু লৈ আহিছিলোঁ। হঠাৎকে পানী আহি গ'ল, মানে বস্তু পানীটো আহি গ'ল, মানে সেই দৰ্জাটো খুলিব পৰা নাই, মানে ইমান তাৰমানে ভয় খাই গৈছিল, চুনামিৰ ধৰণে সি ভয় খাই গৈছিল। এতিয়া এইবিলাকে ঠিক কৰিব না, সি তাৰ জীৱনটো বচাব, মানে সেনেকৈ তাৰ ভয় খাই গৈছিল। তাৰপিছত বাহিৰত ফোন কৰি বাহিৰৰ পৰা মানুহ তিনিজন আনি দৰ্জাখন টানি টানি খুৱাই কিনে তাৰপৰা সি বাহিৰত ওলাইছে। এইকেইদিনা ক'ত থাকিছে, ক'ত হৈছে? এইকেইদিনা আপোনাৰ ওপৰৰ ছাদ আছে, ছাদত মালিক কৈছে ওপৰত ছাদত যদি থাকিব থকা, এতিয়াতো সম্ভৱেই নহয়। আপোনাৰ চাইছে যিহেতু যি অৱস্থা, তো আমালোকৰ বহুত আচবাব বেয়া হৈ গৈছে, বহুত নষ্ট হৈ গৈছে। আৰু কি কেনেধৰণে পানী সিঁচা হৈছে, কাহানিৰ পৰা সিঁচা হৈছে আগতে আগতে আপোনাৰ 5 তাৰিখৰ পৰাই মানে পানী আহি ষ্টাৰ্ট হৈছে।
সোমবারে বরষুণের পানিতে গড় বুঝা বুড়ি গল, তারপর আমি আকো গড়টা সিঁচিল, সিঁচি কিনে পুরা মুছি কিনে তার পিছদিনা আকো পানি আহিল, আকো বরষুণে আকো পানি ডুবি গল। আর এনে ধরনের বর্তমান সময় ডুবি হওয়াভাবে জীবন নির্বাহ করবলগা হয়েছে এই কেজন ছাত্রে, আর বিভিন্ন ধরনের কোনোবা আইন বিভাগের ছাত্র আছে, কোনোবা অন্য ফিজিওথেরাপি পড়ি আছে, কেবাজনো ছাত্র, চারি পাঁচজন ছাত্র মিলি একটা রুমত বসবাস করে আসছিল যা চারি পাঁচ বছর ধরে। আর বর্তমান সময় এনে ধরনের বিছনা এখন দেখাইছো, বিছনা এখনও এটা বর্তমান সময় পানির তলত, আর যদি চা হয় গোটেই রুমটা আসলে এক ভাবিব নয়া ধরনের পরিস্থিতি, এক কদর্যময় পরিস্থিতি, আর এনে ধরনের পরিস্থিতি গুয়াহাটি মহানগরীরপরা দেখাইছো আমি। গতি এই যু পরিস্থিতি উদ্ভব হয়ে আছে, এই যলতে দুর্দশা ভুগি আছে রাইজে, এই দুর্দশারপর এই পরিস্থিতি সময়েরপরা গুয়াহী মহানগরবাসী কেতিয়া পরিত্রাণ পাব বর্তমান সময় আটাইতক ডর প্রশ্ন হয়ে উঠা দেখবলে পাওয়া গেছে। মহানগর গৃতি বানক লো মুখ্যমন্ত্রীর নির্লজ্জ মন্তব্য, শিক্ষা প্রতিষ্ঠানের বিরুদ্ধে করা মন্তব্য হাস্যকর বলে অভিহিত করেছে বিধায়ক রফিকুল ইসলামে। মেঘালয়ের USCMর মুরব্বী মুসলমান হওয়ার বাবে মুখ্যমন্ত্রী ফ্লাড জেহাদ বলে কেছে, বানপানির বাবে যদি মেঘালয় দোষী তেন্তে আমসাঙ্গু সমানেই দোষী বলে কয় AIUDFর বিধায়ক রফিকুল ইসলামে। আমসাঙ্গুর অবৈধ বেদখলকারী কিয় উচ্ছেদ নকরে বলে উভতি ধরে বিধায়ক রফিকুল ইসলামে। আলাপ আলোচনা নকরাক এনে মন্তব্য করা দুর্ভাগ্যজনক বলে কয় বিধায়কগুলো। আনহাতে জনজাতিকরণক লো কংগ্রেসেও ললিপপ দিছিল আর এটা বিজেপিও ললিপপ দিছে বলে কয় রফিকুল ইসলামে। মুখ্যমন্ত্রী এই মানে নির্লজ্জ বক্তব্য তেখেতর, মুখ্যমন্ত্রী নিজের ব্যর্থতা ঢাকি এক ঘন্টা বারিষা হলে গুয়াহাটী মহানগর গোটেই পানির তলত বুর যায়, হাজার হাজার গাড়ি মানুষের বিকল হয়ে গল, ছাত্র ছাত্রী অফিসত কাম করা মানু ঘরের উলাই গই অফিস রাতে বারোটা এটালেক অফিস যাব নোৱাৰা অবস্থা হল। এই ঘটনা এই ব্যর্থতাবিল ঢাকিবলেখেতে ইরান তুরানোর কথা কই লাভ নাই মই ভাবু এইসব কথা। আর একটা শিক্ষা অনুষ্ঠানের বিষয়ে তেখেতে যদি মন্তব্য করেছে এজন শিক্ষিত মানুষে মুখ্যমন্ত্রীয়ে, এই হাস্যকর কথা। এজন অনুষ্ঠানের মুরব্বী মুসলমান হলেই মুখ্যমন্ত্রীর এই জেহাদ জেহাদ বলে তেখেতর অনুভব হয়, এই দুর্ভাগ্যজনক কথা। এটা আমার দেখুন আমসাঙ্গর কথা বিজেপির MLA নিজে কই আছে যে আমসাম ধ্বংস করিলে তাতে রিজর্ট হয়ে আছে, এইবিলাক মুখ্যমন্ত্রীর চকুত নপরে নাকি? আমসাঙ্গর মানে ধ্বংস করে রিজর্ট বনায় আছে, পাহাড় কাটি আছে, সেইবিলাক পানীয় তো গুয়াহাটীত আহি আছে। আলাপ আলোচনার যোগেদি সমস্যা সমাধান নকরাক তেখেতে কোনোবা এজন মুসলমান ব্যক্তি একটা অনুষ্ঠান চলার কারণে শিক্ষা জেহাদ আর ফ্লাড জেহাদ এইবিলাক তেখেতর বাক্যবান মই ভাবো হাস্যকর, আর এজন দায়িত্বশীল ব্যক্তির দ্বারা মানুষ এইবিলাক কামনা নকরে। আপনার গুয়াহাটি আপনি রক্ষা করক, আপনার আমসাঙ্গক আপনি রক্ষা করক। হয় রাজনৈতিক টোপে আগত যে সরকার আছে একে করেছে, এতিয়া বিজেপির সরকার একে করেছে, গতি এই সকলক মানে সদায় ললিপপ দিয়ে আছে। গাঁও শহর জেলার খবর পর বিদায় লো, নমস্কার। Weather report presented